বীর লাসিতৰ স্মৃতিসৌধত আৱৰ্জনাৰ পাহাৰ। লাসিত ঘাটৰ পৰ্যটনস্থলীত প্ৰতিগন্ধময় অৱস্থা কৰিলে কোনে? প্ৰতিমা বিসৰ্জনত প্ৰশাসনে চকু নৰখাৰ ভয়ংকৰ পৰিণতি। লাসিত সৌধত এতিয়া পেলনীয়া সামগ্ৰীৰ দম। काली पूजा शेष हल गुवाहाटी महानगरीत पूजार सेया उचा एतिया नाय किन्तु काली पूजार सामग्री पेलनिया सामग्रीये भरिसे एतिया बरलुइटर बुकु फासी बजार लासित घाटत एतिया पुतिगन्धमय परिवेश महाबाहु ब्रह्मपुत्र पारत पेलनिया आवर्जनार दम बांधि एने अवस्था करिसे ए एलेकातत दीपावली काली पूजा पार होइ गल किन्तु पूजार बिखर्जनर सामग्रीर दम दम पहाड़ एतिया लासित घाटत প্ৰতিমা বিসৰ্জনৰ পিছত প্ৰশাসনে চকু নিদিয়াৰ বাবে এতিয়া পৰ্যটনস্থলী লাসিত ঘাট পৰ্যবেক্ষিত হৈছে আৱৰ্জনাৰ স্থলীলৈ। এইটোতো প্ৰশাসনে চাব লাগে, প্ৰশাসনৰ কাম এইটো। তেওঁলোকে কেনেকুৱা ডিচিপ্লিনত ৰাখিব বিচাৰে গুৱাহাটীখন, গতিকে মূৰ্তিবিলাক ক'ত থ'ব লাগিছিলে সেইবিলাক তেওঁলোকে আগতে ব্যৱস্থা কৰি দিব লাগিছিলে। যদি মানে থোৱাটো ঠিক নহয়, সেইবিলাক একেবাৰে বেয়া কথা হৈছে। ক'ত হেৰাল ব্ৰহ্মপুত্ৰৰ সৌন্দৰ্য বৰ্ধনৰ ব্যৱস্থা? এই বৰলুইটৰ বুকুতেই কৰা হৈছিল ব্ৰহ্মপুত্ৰ পূজনৰ কোটিটকীয়া নমামি ব্ৰহ্মপুত্ৰ অনুষ্ঠান। আৰু সেই ব্ৰহ্মপুত্ৰৰ বুকুতেই এতিয়া গেলা আৱৰ্জনাময় পৰিৱেশৰ সূচনা হৈছে প্ৰশাসনৰ ভুলৰ বাবেই। যিহেতু আমি প্ৰশাসনৰ হাতত গোটেই দায়িত্ববিলাক দিছোঁ গুৱাহাটীৰ বা অসমৰ দায়িত্ব, গতিকে তেওঁলোকে এইবিলাক চোৱা চিতা কৰাটো উচিত। একাংশ মহানগৰবাসী আৰু প্ৰশাসনৰ দায়িত্বহীনতাৰ বাবেই এতিয়া লাসিত ঘাটত এনে পৰিৱেশৰ সূচনা হৈছে। পৰ্যটনস্থলী বৰলুইটৰ বুকু পৰিষ্কাৰৰ দায়িত্ব এতিয়া প্ৰশাসনে ল'ব নে নলয়? কিমান সচেতন গুৱাহাটী মহানগৰবাসী বা ব্ৰহ্মপুত্ৰৰ বুকুখন বা পূজাৰ পিছৰ পেলনীয়া সামগ্ৰীসমূহ চাফ চিকুণ কৰাৰ ক্ষেত্ৰত কিমান দায়িত্ব পালন কৰিছে প্ৰশাসনে? কেমেৰা পাৰ্চন বিষ্ণুৰ সৈতে শোভানা চৌধুৰী, DY 365।